আজি হেঁপাহৰ বহাগ বিহুৰ গৰু বিহু, আৰু গৰু বিহুৰ দিনা দেখা গৈছে ৰাজ্যৰ চাৰিওফালে উখল মাখল পৰিৱেশ। এই মুহূৰ্তত মই উপস্থিত আছোঁ তিনিচুকীয়াৰ মাকুমৰ জ্যোতিনগৰত, আৰু জ্যোতিনগৰ উখল মাখল পৰিৱেশ সমজুৱাকৈ ৰাইজে পালন কৰিছে গৰু বিহু। মোৰ সঠিকভাৱে দেখুৱাই হৈছে বৰ্তমান নিউজ এইটৰ দৰ্শকক এয়া উদুলি মুদুলি পৰিৱেশ। এনেদৰে আচলতে গৰুক গা পা ধুৱাই সকলোৱে আনন্দ উৎপহৰা হৈ দেখা পোৱা গৈছে। এনেদৰে নৃত্য প্ৰদৰ্শন কৰিছে বিহু ইতিমধ্যে আমি দেখুৱাইছোঁ। যিহেতু অসমীয়াৰ পৰম্পৰা ৰক্ষা কৰি আজি গৰু বিহু সকলোৱে পালন কৰিছে, আৰু মাকিমৰ জ্যোতিনগৰত এনেদৰে সমজুৱাকৈ হৈ গৰু বিহু পালন কৰা যি দৃশ্য আমি দেখুৱাইছোঁ। আৰু প্ৰথমতে গৰুক যিহেতু সকলোৰে গৰু যিসকলৰ ঘৰত গৰু আছে সকলোৱে লৈ আহি ইয়াতে গা পা ধুৱাই আগলতি মাখিয়তিৰে গৰুক গা ধুৱাই আচলতে যি চাত দিয়াৰ পৰম্পৰা আহিছে সেই পৰম্পৰা ইয়াত দেখিবলৈ পোৱা গৈছে। আৰু গৰুৰ আচলতে গৌ মাত আচলতে যি দীৰ্ঘায়ু কামনা কৰি আচলতে সকলোৱে আজি এনেদৰে গৰু বিহু পালন কৰিছে। আৰু মই দেখুৱাইছোঁ মাকুমৰ জ্যোতিনগৰত এই মুহূৰ্তত এক উখল মাখল পৰিৱেশ। প্ৰথমতে গৰু নোৱাই ধুৱাই আজি যিহেতু গৰুসকলে নতুন পঘা পিন্ধাব, লগতে যিহেতু গৰু বিহুৰ দিনাখন যি নিয়ম আচলতে কৰা হয় সেই অসমীয়াৰ যি পৰম্পৰা ৰক্ষা কৰি সেই নিয়মসমূহ পালন কৰিব সকলোৱে। প্ৰথমতে মাকুমৰ জ্যোতিনগৰ সকলো আমাৰ জড়িত পুখুৰীত গৰু সকলোৱে যাৰ যাৰ গৰু আছে সকলো লৈ আহি গা পা ধুৱাইছে। তাৰপিছত দেখা গৈছে এই দেখুৱাইছোঁ এনেদৰে সকলোৱে ফূৰ্তি কৰিছে আৰু লাউ খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা কৈ যিটো গৰুক চাত দিয়া দেখা পোৱা গৈছে। আৰু এই যি চাতত যি আগতি মাখিয়তি এনেদৰে তেওঁলোকে মাহ হালধি আচলতে গৰুক সানি গা ধুই গা ধুৱাই আচলতে নোৱাই ধুৱাই খুব সুন্দৰভাৱে গৰুক দীৰ্ঘায়ু কামনা কৰি নতুন পঘা এয়া দেখুৱাইছোঁ। নতুন পঘা ইয়াত ৰখা হৈছে, এয়া বন্ধা হ'ব গৰুসমূহ। আৰু এনেদৰে দেখা গৈছে খুব সুন্দৰ এক পৰিৱেশ আচলতে মাকুমৰ জ্যোতিনগৰৰ উদুলি মুদুলি পৰিৱেশ। আৰু মোৰ লগত যিহেতু জ্যোতিনগৰবাসী ৰাইজ আছে মই তেওঁলোকৰ পৰা কিছু কথা জানিবলৈ যত্ন কৰিম। দাদা আপোনাৰ ওচৰলৈ আহিছোঁ, প্ৰথমতে কি ক'ব, খুব সুন্দৰভাৱে ৰাইজে আজি পালন প্ৰতিবাৰে পালন কৰে এইবাৰ। আমি বছৰে বছৰে এই আমাৰ মাকুমৰ কেন্দ্ৰীয়ভাৱে আমি ইয়াতে গৰু গা ধোৱা পৰ্বটো অনুষ্ঠিত কৰোঁ। আৰু এই বছৰ আমি বিগত বছৰবোৰৰ দৰে আমি সকলো একত্ৰিত হৈ ইয়াতে আমি গৰু গা ধোৱাৰ পৰ্বটো আৰম্ভ কৰিছোঁ। আৰু আমাৰ কণ কণ মহিলাসকল ওলাইছে তাতে বিহু মাৰিছে, গৰু গা ধোৱাৰ লগে লগে আমাৰ ইয়াতে বিহু মাৰিছে। আৰু আজি ইয়াৰে আমাৰ এই বছৰৰ বিহুৰ আমি এনেকৈয়ে নমাইছোঁ। আৰু ধন্যবাদ। আৰু এটা কথা ক'ব লাগিব, যিহেতু এয়া কণমানীসমূহ দেখা পোৱা গৈছে তেওঁলোকে এনেদৰে বিহু নৃত্য আচলতে প্ৰদৰ্শন কৰিছে। আৰু যিহেতু আজি গৰু বিহু সকলোৱে প্ৰতিজন অসমীয়াই আজি গৰু বিহু পালন কৰিব, আৰু যিটো দেখা পোৱা গৈছে জ্যোতিনগৰ বাসী ৰাইজ এনেদৰে আচলতে ওলাই আহিছে সকলো, আৰু প্ৰতিবাৰে তেওঁলোকে এই ঐতিহাসিক মুহূৰ্ত তেওঁলোকে গৰু বিহুৰ দিনাখন তেওঁলোকে এনেদৰে পালন কৰে গৰু বিহু। আৰু আজি পোৱা দেখা পোৱা গৈছে মাকুমত বিশেষকৈ আজি এই দিন আমি দেখুৱাইছোঁ যিটো সমজুৱাকৈ খুব সুন্দৰভাৱে গৰু বিহু পালন কৰা হৈছে। আৰু আজিও দেখা পোৱা গৈছে মাকুমৰ জ্যোতিনগৰ বাসী ৰাইজে আচলতে এনেদৰে সমজুৱাকৈ ওলাই আহিছে। তেওঁলোকে আচলতে যি গৰু বিহুৰ পৰম্পৰা আচলতে আজি পালন কৰিছে আমি দেখুৱাইছোঁ আচলতে তিনিচুকীয়াৰ মাকুমৰ জ্যোতিনগৰৰ পৰা এই বিশেষ দৃশ্য।